পূজা লাগিছে জেগাত আৰু এমাহ আছে মাজত পূজা বুলি ক'লে মোৰ বহুত কেইটা বস্তু ভাল লাগে কিন্তু প্ৰথমতে জেলেপি খানা মেইন পেটকন বুলিলে খানা তাৰপিছতে ভাল লাগে পূজাত যে গাল গাল বস্তু কিনিব পাৰি সেইটো তাৰপিছতে ভাল লাগে পূজাত যে বজাই জয় ঢোল ঢেং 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 ঢা ঢেং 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 ঢা ঢেং ঢেং বৰ ভাল লাগে মোৰ শুনি বৰ ভাল লাগে আৰু এইবাৰ পূজা অক্টোবৰ 22 মানৰ পৰা কৈছে নেকি মই যে গণতি কৈ কৈ তাত পোৱা নাই আৰু দিনবোৰ নাযায় নোপোৱা লাগি গৈছেগে ঐ পেটু লগবোৰেহে খায় মোৰ বেগত ভৰাই ভৰাই দিয়ে মই সেইকাৰণে এই বেগত পাই পেলাই সেইদিনাখন বিচনা তলত পেলাই থৈছিলোঁ মিছা কথা মিছা কথা মিছা কথাবোৰ কৈ কৈ মা কচম খাবলৈ আহি যাওঁ মাৰে মৰিলে ভাত খাবি আৰু কিহৰ ফেচন লগাইছে এইবোৰ চুলি জেললে ফেল লগাই একদম জোঙা জোঙা কৰি থৈ দিয়ে অ' কেটেলা বহুত ৰকম লাগিছে একদম যা মোৰ ঢুকে যাওঁ নাৰিকল তেল সান তেল টেঙা হোৱা নাই পাক নাই এনি টাইম খালি 10 টকা দে 5 টকা দে চাওঁ আঁতৰ ঐ তই মা কচম কেলৈ এনেই এনেই খাইছ লগনীয়া মইতো সঁচা কথাটোৱে কৈছো ন তই যে মিছা মিছিকে মা কচম খাই দিছ তাৰপিছত মধু খা ন মধু পেকেট খোৱা মই নিজে দেখিছো তোক নিশ্চয়কৈ দেখিছো সদায় সদায় স্কুললৈ কেৰিয়াৰত ডাবল নিউ কাৰণে চল পাইছ নিজে যাবি আজি পা হ'ব হ'ব পিয়ে থৈ আহিব মোক তোৰ লগত নাযাওঁ মই আজিকালি ঘৰত মোক কোনেও দেখিব নোৱাৰা হ'ল পুতলিকহে বেছি ভাল পায় মই সেইখন ঘৰৰ ছোৱালী আছিলোঁ এতিয়া তাইকহে বেছি মৰম কৰে কাম কৰা ল'ৰা পৰ্যন্ত আনি দিছে এনেকৈ নহ'ব দেই মই কিবা এটা বুদ্ধি কৰি ধনেশ্বৰক ইয়াৰ পৰা পঠিয়াই দিম তাৰ পৰা চাম নহয় কেনেকৈ পুতলিয়ে ৰাজৰাণী হৈ খায় কিন্তু কেনেকৈ ভাব বাবলি ভাব তইতো বহুত স্মাৰ্ট এণ্ড ভেৰি ইণ্টেলিজেণ্ট হয় এটা সাধাৰণ কাম কৰা ল'ৰাক খেদিব নোৱাৰিবিনে বলেৰে নোৱাৰিলে হেনো চলেৰে কৰিব লাগে ময়ো চলেৰেহে কৰিম যাতে কাৰো সন্দেহে নহয় মই কৰিছোঁ বুলি কিন্তু কি কৰিম যি কৰিম অতি সোনকালে কৰিম আজিয়ে কৰিম সৌটো কিয় বাহিৰত অ' গড মেকুৰী আছিলে ভয় খাই গ'লো পাই আইডিয়া মই ধনেশ্বৰক এনেকুৱা ভয় খুৱাম সি বপুৰাই পিছফালে ঘূৰি চাবলৈ সময় নাপাব মই ভুতুনি হৈ ভয় খুৱাম নহয় তাক পিছে কষ্টিউম নাই নহয় অনলাইনে অৰ্ডাৰ কৰি লওঁ এইকেইদিন বাট চাওঁ
ভুতুনীৰ কষ্টিউম পিন্ধি এনেকুৱা ভয় খুৱাম সি আৰু ঘূৰি নাহে এইখন ঘৰলৈ। বাবলি বিউটিফুল, কি হ'ল বাবলি বিউটিফুল? ভয় খাই গলোগে দেই, তেনেকে নিচিয়ে বাহু ঘপককে আহি পেলাই ভাত খাবলৈ মাতিছে, সেইকাৰণে আহিছিলো। বলা, এনেকুৱা ৰিয়েকশ্যন দিছা যেন মই ভূতহে। বলা, মোৰ মানে ভোকেই লগা নাই, আবেলি সময়ত পিজ্জা অৰ্ডাৰ কৰি খালো। পিজ্জা অৰ্ডাৰ কৰি অকলে অকলে খালা, মোক এপিছো নিদিলা। এপিছো নিদিলা মানে? মোৰ পিজ্জা খাই বহুত ভাল লাগে, মই কাকো দিবলৈ ভাল নাপাওঁ। হ'লেও চাইছিলোঁ এপাক দিম বুলি, লগত আকৌ পেটুকন আছিলে নহয়, সি যিহে ৰাক্ষস গোটেইটো পিজ্জা অকলে খাই পেলাব, সেইকাৰণে নামাতিলোঁ। হ'ব তেনে, আহা আহা, মোৰ কিন্তু বহুত ভোক লাগিছে। ভাল, এইবোৰৰ লগত হং হ'লোঁ, আগবাঢ়িবও নোৱাৰা হ'লোঁ, পিছুৱাবও নোৱাৰা হ'লোঁ, ইফালে যাব নোৱাৰা হ'লোঁ, ইফালে যাব নোৱাৰা হ'লোঁ, এতিয়া দুখন নাৱত দুভৰি দি বঠা পাই আছোঁ আৰু। নিজৰ ওপৰতে খং উঠে কেতিয়াবা, নিজৰ মাথাটো নিজে খালোঁ। যিখন ঘৰ ঐ ইহঁতৰ, ফটোততো ভাল ভাল ঘৰেই দেখুৱাইছিলে, ময়ো বুৰ্বক পাগল, ভালকৈ চাই ল'ব লাগিছিলে আগতে। এতিয়া যে মই সিহঁতৰ ঘৰত মৰিলেও থাকিব নোৱাৰোঁ, মাহঁতে ঘৰ এটা বনাই দিম কৈছে বুলিহে। আজি ভাতকেইটা খাই কিছু মজা লাগিলে, লোকেল মাছৰ কথাই বেলেগ, চালানীয়ে পাত্তানে পায়, জোলকণ অকণমানেই হওক একদম খাই থাকিবলৈ মন যায় আৰু, চালানী মাছৰ কিবাখন গোন্ধাইহে আৰু। অৱশ্যে ধনেশ্বৰ অহাৰ পৰা বৰ ভাল হৈছে আৰু, আগতে মাছ বচা পালটো মোৰ ভাগতহে পৰে, পুতলিয়ে নেজানেই, ভনৰে বেয়া পায় মোকে দিয়ে আৰু ময়ে বাচিব লগা হয়, ভয়ে লাগে সেই মাছ কি কয় নবচাকৈ আনিবলৈ, লোকেল মাছবোৰ আকৌ সেই নবচাকৈহে আনিব লাগে, চালানীবোৰহে কাটি কাটি বিকি থাকে, আ পুখুৰীত ধৰে তা পুখুৰীত ধৰে লোকেল মাছ আনিবলৈ কে ভয় লগা হৈছিলে মোৰ, ধনেশ্বৰে যেনিবা কুটি বাচি দিলে আৰু, বাচিলোঁ আৰু মই। ঐ ধনেশ্বৰ, কি হ'ল, মুখ ফুলাই আছ যে? একো নাই আৰু, কিনো পাম আৰু, আপোনালোকে বাবলি বাইদেউ যে বৰ গাত লগাকৈ কথা কিছুমান কৈ দিয়া আকৌ। কি ক'লে? মই এইফালেদি পাৰ হৈ আহোঁতে ক'লে বোলে, ঐ ধনেশ্বৰ বোলে, এইখিনিত অহা যোৱা কৰি নাথাকিবি, তোৰ গাটো বোলে কেচেমা কেচেম গোন্ধাইছে বোলে, গা পা নোধোৱা, গাঁৱলীয়াৰ সঁচ, ইমানবোৰ কৈ দিলে বৰ দুখ পালোঁ দেই অন্তৰত, মই কিবা মাছ বাচিছিলোঁ কাৰণেহে কেচেমা কেচেম গোন্ধাইছে চাগে, মইতো নিজে গোন্ধাই পোৱা নাই, তেনেকৈনো ক'ব লাগেনে মানুহক, অন্তৰ বোলা বস্তু নাই নেকি বাৰু, বৰ আঘাত পালোঁ দেই। ওৱাই, তেনেকৈনো ক'ব লাগেনে, মই ধৰিম তাইক, ৰহ। ধৰিনো কি কৰিব, নধৰিনো কি কৰিব, কুকুৰৰ নাজানো পোন কৰিব পাৰি, কোলা কাউৰী ধুৱাই জানো বগলি কৰিব পাৰি, একে কথা, তাকে ময়ে চাবোন মাৰি গাটো ধুই পেলাওঁগে। বাবলিক বৰ মৰমত তুলি তালি ডাঙৰ দীঘল কৰিলোঁ, অন্তত আঘাত দি পলাই গুচি গ'ল, তাৰপিছত এতিয়া ঘৰত গোটেই মানুহখন আনি পেলাই ৰাখিছেহি, নোযোৱাও হ'ল নকৰাও হ'ল, যিটোহে ঘৰ হেনো অৱস্থা মইতো দেখিয়ে নাই পোৱাগৈ বাৰু, বাহিৰে বাহিৰে দেখিছিলোঁ, ভিতৰখন বোলে উৱলি যোৱা, থাকিবনো কেনেকৈ, সেইবুলিয়ে ঘৰত ৰাখিছোঁ, ঘৰখন ফান ফান কৰিব এজনী ইয়াত থাকিলে দেই, নিজৰ ছোৱালী হ'লে কেইডাল হ'ব, সোনকালে ঘৰ এটা বনাই বেলেগকৈ দিয়াটোহে ভাল হ'ব আৰু দেই, কি কয় ৰাইজ? যিয়ে নহওক বাৰু, আজি আমাৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবচোন দেই, আৰু যদি ভাল লাগিলে লাইক এটা কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে কৰি ল'ব, মোৰ মানে চিন্তাতে মাথাহে ঘূৰাইছে আৰু, প্ৰেচাৰ দৰৱ এটাহে খাওঁগৈ যাওঁ।